নমস্কাৰ মই বিনাশে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকে ইতিমধ্যে গম পাই যে নিজৰ আধাৰ কাৰ্ডখন আপোনালোকে ভোটাৰ কাৰ্ডৰ সৈতে লিংক কৰাটো বা ভোটাৰ কাৰ্ডখন আধাৰ কাৰ্ডৰ সৈতে লিংক কৰাটো বাধ্যতামূলক হৈ পৰিছে কেনেদৰে লিংক কৰিব লাগে তাৰ ওপৰত এটা সম্পূৰ্ণ টিউটোৰিয়েল ভিডিঅ' মই বনাই দিছো যদি আপোনালোকে চোৱা নাই তেন্তে আপোনালোকে আই বাটনত চেক কৰিলে বা ভিডিঅ'ৰ ডেসক্ৰিপচনত চেক কৰিলে পাই যাব এতিয়া মূল কথাটো হ'ল কি আপোনালোকে ধৰক নিজৰ আধাৰ কাৰ্ডখন ভোটাৰ কাৰ্ডৰ সৈতে লিংক কৰালে আপুনি যদি ঘৰখনৰ মুৰব্বী হয় বা যিকোনো সদস্যই হওক আপোনালোকে এজনে ধৰক এটা মোবাইল নম্বৰত আপোনালোকে নিজৰ যোনখন আধাৰ কাৰ্ড হেখন আপোনালোকে লিংক কৰালে ভোটাৰ কাৰ্ডৰ সৈতে এতিয়া ঘৰৰ বাকিখিনি সদস্যই লিংক কৰাব পাৰিবনে একেটা ৰেজিষ্টাৰ্ড মোবাইল নম্বৰতে প্ৰত্যেকৰে হাততে মোবাইল নাথাকে বা ঘৰখনত যিকোনো এজনৰে মোবাইল থাকে হেনেকুৱা ক্ষেত্ৰত আপোনালোকৰ বহুতৰ সমস্যাৰ সন্মুখীন হৈ আছে কেনেদৰে কৰিব বা আপোনালোকে একেটা ৰেজিষ্টাৰ্ড মোবাইল নম্বৰতে আপোনালোকে ঘৰৰ বাকিখিনি সদস্যৰ যোনখিনি ডিটেইলছ আছে বা আধাৰ কাৰ্ড আপোনালোকে ভোটাৰ কাৰ্ডৰ সৈতে কেনেদৰে লিংক কৰাব গোটেই প্ৰচেছটো আজিৰ এই ভিডিঅ'টোত আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই গৈ থাকিব তেতিয়া এ টু জেড গোটেই কথাখিনি ভালদৰে জানিব পাৰিব তেনেহ'লে দেৰি নকৰিবলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'ৰ আৰম্ভণিতে মই আপোনালোকক কেইটামান কথা কৈ দিওঁ প্ৰথম কথাটো হ'ল কি আপোনালোকে ধৰক নিজৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰটো ধৰক আপোনালোকে ঘৰৰ মুৰব্বী হয় বা যিকোনো এজন সদস্য আপোনালোকে আধাৰ কাৰ্ডৰ সৈতে ভোটাৰ কাৰ্ডখন যেতিয়া লিংক কৰাৰ পাছত বাকি যোনখিনি সদস্য থাকিব সেই সদস্যৰ আপোনালোকে ভোটাৰ কাৰ্ডখন বা ভোটাৰ নাম্বাৰটো বা আপোনালোকে আধাৰ কাৰ্ডখন লৈ পেলাই একেটা নম্বৰতে যোনটো প্ৰচেছ কৰি পেলাই মই আপোনালোকক দেখাবলৈ গৈ আছো সেই প্ৰচেছটো কৰি পেলাই আধাৰ কাৰ্ডখন ভোটাৰ কাৰ্ডৰ সৈতে লিংক কৰাব পাৰিব কোনো ধৰণৰ আপোনালোকে বেলেগ ধৰণৰ মোবাইল নাম্বাৰ ব্যৱহাৰ কৰিব নালাগে যদি আপোনালোকৰ হাতত এটা মোবাইল ফোন বা স্মাৰ্টফোন আছে বা আপোনালোকৰ ঘৰত যদি এটা মোবাইল ফোন আছে সেই মোবাইল ফোনৰ জৰিয়তে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰত গৈ পেলাই বা আপোনালোকৰ যোনটো এপ্লিকেশন আছে সেই এপ্লিকেশনটো ডাউনলোড কৰি পেলাই আপোনালোকে গোটেই প্ৰচেছটো কৰিব পাৰিব প্ৰথমতে আপোনালোকে কি কৰিব লাগিব যিকোনো এটা ব্ৰাউজাৰলৈ আহি ল'ব ব্ৰাউজাৰত আহি পেলাই আপোনালোকে Nvsp টাইপ কৰিব ইয়াত আপোনালোকে সাৰ্চ বাৰত যাব সাৰ্চ বাৰত গৈ পেলাই আপোনালোকে কি কৰিব Nvsp আপোনালোকে টাইপ কৰাৰ পাছত কি কৰিব এন্টাৰ কৰি দিব এন্টাৰ কৰাৰ পাছত আপোনালোকৰ সন্মুখলৈ নতুন এটা পেজ ওপেন হৈ আহিব আৰু ইয়াত প্ৰথমত যোনটো দেখিবলৈ পাইছে নেশনেল ভোটাৰ সাৰ্ভিস পোৰ্টেল ইয়াত আপোনালোকে কি কৰিব ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখলৈ এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আহি যাব যোনটো নেশনেল ভোটাৰ সাৰ্ভিস পোৰ্টেলৰ অফিচিয়েল সাইট হয় আৰু ইয়াত আপোনালোকে প্ৰথম লগইন কৰিব লাগিব লগইন কৰাৰ পাছতহে বা আপোনালোকে ৰেজিষ্টাৰ্ড কৰিব লাগিব যদি আপোনালোকে ৰেজিষ্টাৰ্ড কৰা নাই ৰেজিষ্টাৰ কৰাৰ পাছতহে আপোনালোকে বাকি যোনখিনি প্ৰচেছ এখিনি কৰিব পাৰিব আপোনালোকে যদি লগইনত ক্লিক কৰে আৰু আপোনালোকে কেনেদৰে আধাৰ কাৰ্ডখন ভোটাৰ কাৰ্ডৰ সৈতে লিংক কৰিব যোনটো প্ৰচেছ ইয়াতো গম পাব কিন্তু যোনটো সম্পূৰ্ণ প্ৰচেছ সেইটো কাৰণে আপোনালোকে আই বাটনত চেক কৰিলে গোটেই ভিডিঅ'টো পাই যাব নতুবা আপোনালোকে ভিডিঅ'ৰ ডেসক্ৰিপচনত চেক কৰিব লিংকটো তাতে পাই যাব তাত গৈ পেলাই গোটেইখিনি আপোনালোকে চাই ল'ব পাৰিব ইয়াত আপোনালোকে ইউজাৰ নেম পাছৱৰ্ড দি পেলাই ইয়াত যোনটো কেপচা কোড আছে আপোনালোকে এন্টাৰ কৰি পেলাই লগইন কৰিব লাগিব যদি আপোনালোকৰ ইউজাৰ নেম পাছৱৰ্ড নাই বা আপোনালোকে ৰেজিষ্টাৰ্ড কৰা নাই তেতিয়া আপোনালোকে ডোন্ট হেভ এন একাউন্ট ৰেজিষ্টাৰ্ড এজ এ নিউ ইউজাৰ আপোনালোকে দেখিবলৈ পাইছে ইয়াত আপোনালোকে কি কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে দেখিবলৈ পাইছে ইয়াত আপোনালোকে নিজৰ মোবাইল নাম্বাৰ কেপচা কোড দি পেলাই যোনখিনি কৰিব লগা আছে সেইখিনি কৰাৰ পাছত আপোনালোকে ৰেজিষ্টাৰ্ড কৰি ল'ব পাৰিব আৰু কেনেদৰে কৰিব মই আগৰ ভিডিঅ'টো কৈছো আপোনালোকে যদি ভিডিঅ'টো চাই তেতিয়া গোটেইখিনি গম পাব এতিয়া আপোনালোকক এইখিনি কৰি নেদেখাও যিহেতু মোৰ ৰেজিষ্টাৰ্ড কৰা আছে এতিয়া মই ইউজাৰ নেম আৰু পাছৱৰ্ড দি পেলাই কেপচা কোডটো এন্টাৰ কৰি লগইন হৈ লম লগইন হোৱাৰ পাছত আপোনালোকৰ সন্মুখলৈ নতুন এটা পেজ ওপেন হৈ আহিব আৰু ইয়াত আপোনালোকে দেখিবলৈ আছে যদি আপোনালোকে প্ৰথম কৰিবলৈ গৈ আছে তেতিয়া আপোনালোকে ইয়াৰ ৰাইট সাইডে দেখিবলৈ আছে ফৰ্মছ ইয়াত আপোনালোকে ক্লিক কৰি পেলাই যোনখন 6B ফৰ্ম আছে সেই 6B ফৰ্মত আপোনালোকে ক্লিক কৰি পেলাই নিজৰ আধাৰ কাৰ্ডখন আপোনালোকে ভোটাৰ কাৰ্ডৰ সৈতে লিংক কৰাব পাৰিব বা ভোটাৰ কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডখন লিংক কৰাব পাৰিব নতুবা আপোনালোকে লেফট সাইডে দেখিবলৈ আছে ইয়াত ইনফৰমেশন অফ আধাৰ নাম্বাৰ বাই এক্সিস্টিং ইলেক্টৰ্ছ ইয়াত আপোনালোকে দেখিবলৈ আছে ইয়াত যদি ক্লিক কৰিলে আপোনালোকে ইয়াতো আপোনালোকে যোনখন 6B ফৰ্ম এখন পাই যাব ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব যদি আপোনালোকে প্ৰথম কৰি আছে বা আপোনালোকৰ ঘৰৰ কাৰো সদস্যৰ নাম এতিয়ালৈকে অন্তৰ্ভুক্ত হোৱা নাই ইয়াত আপোনালোকে নিজৰ ষ্টেট এছেম্বলি এখিনি পাই যাব সেইখিনি আপোনালোকে যোনটো প্ৰচেছ আপোনালোকে ভিডিঅ'টো চালে গম পাব তাত আপোনালোকে কৰি ল'ব এতিয়া মূল কথাটো হ'ল কি আপোনালোকে একেটা মোবাইল নম্বৰতে নিজৰ যোনখিনি বাকি ঘৰৰ সদস্য আছে সদস্যখিনি নাম আপোনালোকে কেনেদৰে অন্তৰ্ভুক্ত কৰিব বা আপোনালোকে নিজৰ ঘৰৰ সদস্যৰ আধাৰ কাৰ্ডখন ভোটাৰ কাৰ্ডৰ সৈতে কেনেদৰে লিংক কৰাব তাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব ৰাইট সাইডে আপোনালোকে দেখিবলৈ পাইছে এবাউট আছ ড্যাশবোৰ্ড বা আপোনালোকে এই যোনটো অপচন দেখিবলৈ পাইছে ইয়াত আপোনালোকে ক্লিক কৰি পেলাই যোনটো মাই প্ৰফাইললৈ আপোনালোকে কি কৰিব লাগিব আহিব লাগিব মাই প্ৰফাইলত ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখলৈ যোনটো আপোনালোকৰ প্ৰফাইল আছে প্ৰফাইলৰ যোনটো ড্যাশবোৰ্ড বা প্ৰফাইলৰ যোনখিনি ডিটেইলছ সেইখিনি আহি যাব ইয়াত আপোনালোকৰ মোবাইল নাম্বাৰ থাকিব ইমেইল আইডি থাকিব যদি আপোনালোকে ইমেইল আইডি দিছে নিদিলো এটো কোনো কম্পালসৰি নহয় দিব লাগিব বুলি নেক্সট আপোনালোকৰ ইপিক নাম্বাৰটো থাকিব আৰু তলত আপোনালোকে দেখিবলৈ আছে এডিট প্ৰফাইল যেহেতু আপোনালোকে ঘৰৰ বেলেগ সদস্যৰ নাম ভৰাব ইয়াত আপোনালোকে যোনটো ইপিক নাম্বাৰ আছে সেই ইপিক নাম্বাৰটো হলাই দিব লাগিব কিন্তু মোবাইল নাম্বাৰটো আপোনালোকে নহলাব ইয়াত আপোনালোকে এডিট প্ৰফাইলত ক্লিক কৰিব
ক্লিক কৰাৰ পাছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ যদি ইমেইল আইডি দিছে ইয়াত শ্ব' কৰিব নিদিলেও একো নাই আপোনালোকৰ যোনটো ইপিক নাম্বাৰ ইয়াত শ্ব' কৰিব সেই ইপিক নাম্বাৰটো আপোনালোকে চেঞ্জ কৰি পেলাই যোনজন সদস্যৰ নাম আপোনালোকে আধাৰ কাৰ্ডখন আপোনালোকে ভোটাৰ কাৰ্ডৰ সৈতে লিংক কৰিব বিচাৰিছে সেই সদস্যজনৰ ভোটাৰ যোনটো নাম্বাৰ আছে সেইটো বা ইপিক নাম্বাৰ আছে সেইটো আপোনালোকে ইয়াত পুট কৰিব কিন্তু আপোনালোকে ইয়াত মোবাইল যোনটো নাম্বাৰ আছে সেইটো আপোনালোকে আঁতৰাই নিদিব ইয়াত আপোনালোকে যাৰ নামটো আপোনালোকে এন্ট্ৰি কৰিব বিচাৰে বা যোনজনৰ ভোটাৰ কাৰ্ডখন আধাৰ কাৰ্ডৰ সৈতে লিংক কৰাব বিচাৰে তেওঁ ভোটাৰ নাম্বাৰটো বা ইপিক নাম্বাৰটো ইয়াত ভৰাই দিব ইপিক নাম্বাৰটো আপোনালোকে ইয়াত ভৰোৱাৰ পাছত যোনটো আপোনালোকে কেপচা দেখিবলৈ পাইছে সেই কেপচাটো ইয়াত এন্টাৰ কৰি পেলাই সেন্ড ওটিপিত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পাছত যোনটো আপোনালোকে মোবাইল নাম্বাৰ দি থৈছিলে বা যোনটো মোবাইল নাম্বাৰ ইয়াত আছে সেই মোবাইল নাম্বাৰত এটা ওটিপি যাব আৰু সেই ওটিপিটো আপোনালোকে ইয়াত ফিল কৰি পেলাই আপডেট ডিটেইলছত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পাছত যোনখিনি আপোনালোকে ডিটেইলছ আপডেট কৰিছিলে সেইখিনি আপোনালোকৰ আপডেট হৈ যাব বা আপোনালোকৰ যোনটো ইপিক নাম্বাৰ আপোনালোকে আপডেট কৰিছিলে সেইটো আপডেট হৈ যাব আপোনালোকে ইয়াত চেক কৰি ল'ব তাৰ পাছত আপোনালোকে কি কৰিব ইয়াৰ পৰা আপোনালোকে কি কৰিব বেক হৈ যাব নেক্সট আপোনালোকে আগৰ যোনখিনি প্ৰসেছ আছে সেই একেদৰে আপোনালোকে কি কৰিব লাগিব ইয়াত আপোনালোকে 6B ফৰ্মখন ল'ব লাগিব 6B ফৰ্মখন লোৱাৰ পিছত যোনখিনি ডিটেইলছ আছে সেইখিনি আপোনালোকৰ অটোমেটিকলি আহি যাব ইয়াত আপোনালোকে দেখিবলৈ পাইছে 6B ফৰ্ম লৈছো আৰু 6B ফৰ্মত যেতিয়া মই ক্লিক কৰিম আপোনালোকে ধৰক যোনটো ইপিক নাম্বাৰ দিছিলে আপোনালোকৰ ইয়াত ষ্টেট এছেম্বলি সেইখিনি আপোনালোকৰ একে থাকিব যদি আপোনালোকে একেখন ঘৰৰ হয় বাকি আপোনালোকৰ যোনখিনি ডিটেইলছ আছিল সেই ডিটেইলছখিনি বেলেগ হৈ যাব ইয়াত আপোনালোকে দেখিবলৈ পাইছে যোনটো ইপিক নাম্বাৰ মই দিছিলো সেই ইপিক নাম্বাৰ মতে নাম আহি গৈছে লাষ্ট নেম আহি গৈছে ইপিক নাম্বাৰটো আহি গৈছে আৰু মোবাইল নাম্বাৰটো যোনটো আপোনালোকে একেটাতে দিব বিচাৰিছে যেহেতু সেই একেটা মোবাইল নাম্বাৰতে যোনটো আপোনালোকৰ ওটিপি আহিছিলে বা আগতে যোনটো এজন সদস্যৰ নাম এন্টাৰ কৰিছিলে যোনটো মোবাইল নাম্বাৰ হেতু আপোনালোকে ইয়াত ফিল কৰি দিব মোবাইল নাম্বাৰটো আপোনালোকে ফিল কৰাৰ পাছত নেক্সট আপোনালোকৰ আছে ইমেইল আইডি যদি আপোনালোকৰ আছে দি দিব নিদিলো ইয়াত একো নাই ইয়াত দেখিবলৈ পাইছে আই হেভ আধাৰ নাম্বাৰ আৰু তলত দিছে আই এম নট এবল ফাৰ্নিশ যদি আপোনালোকে আধাৰ কাৰ্ড নাই ইয়াত ক্লিক কৰিব লাগিব ক্লিক কৰি পেলাই কিছুমান ডকুমেন্টছ বিচাৰিব পাৰে যদি আপোনালোকৰ আধাৰ কাৰ্ড নাই ইয়াত আপোনালোকে দিব পাৰে যেহেতু আপোনালোকৰ আধাৰ কাৰ্ড আছে আপোনালোকে আধাৰ কাৰ্ড লিংক কৰাব বিচাৰিছে হেতু কাৰণে ইয়াত আপোনালোকে আধাৰ নাম্বাৰটো ইয়াত পুট কৰিব নেক্সট আপোনালোকে ইয়াত প্লেসটো দিব ক'ৰ পৰা আপোনালোকে কৰি আছে তাৰিখটো ইয়াত থাকিব ইয়াত যোনটো কেপচা কোড আছে কেপচা কোডটো দি পেলাই প্ৰিভিউ কৰিব লাগিব ইয়াত আপোনালোকৰ আধাৰ নাম্বাৰ প্লেস আৰু আপোনালোকে যেতিয়া কেপচা কোডটো শুদ্ধকৈ এন্টাৰ কৰিব তাৰ পাছত আপোনালোকে প্ৰিভিউত ক্লিক কৰিব প্ৰিভিউত ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখলৈ এনেকুৱা ধৰণৰ এটা পেজ ওপেন হ'ব য'ত আপোনালোকৰ ডিটেইলছখিনি থাকিব ইপিক নাম্বাৰ মোবাইল নাম্বাৰ ইমেইল আইডি আধাৰ নাম্বাৰ গোটেইখিনি থাকিব এইখিনি আপোনালোকে সাবমিট কৰিব লাগিব এই ফৰ্মখন আপোনালোকে সাবমিট কৰাৰ আগতে আপোনালোকে প্ৰিন্ট কৰি ৰাখিব পাৰে ফিউচাৰ ৰেফাৰেন্সৰ কাৰণে নতুবা আপোনালোকে পিডিএফত সেভ কৰি ৰাখিব যদি আপোনালোকৰ প্ৰয়োজন হয় প্ৰিন্ট কৰি পাছত লৈ ল'ব পাৰিব নেক্সট আপোনালোকে সাবমিটত কি কৰিব ক্লিক কৰিব সাবমিটত ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত দেখিবলৈ পাইছে থ্যাংক ইউ ফৰ সাবমিটিং ফৰ্ম অন Nvsp আৰু ইয়াত আপোনালোকক এটা ৰেফাৰেন্স আইডি দিছে এই যোনটো আপোনালোকৰ ৰেফাৰেন্স আইডি আছে এই ৰেফাৰেন্স আইডিটো আপোনালোকে স্ক্ৰিনশ্বট লৈ পেলাই ৰাখি দিব নতুবা আপোনালোকে ভাল জেগাত লিখি ৰাখিব যাতে আপোনালোকে ফিউচাৰত যেতিয়া ষ্টেটাসটো ট্ৰেক কৰিব তেতিয়া আপোনালোকৰ এটো প্ৰয়োজন হ'ব পাৰে ইয়াত যেতিয়া আপোনালোকে ট্ৰেক ষ্টেটাসত ক্লিক কৰিব ইয়াত আপোনালোকৰ যোনটো ট্ৰেক ষ্টেটাসৰ পেজ এটো ওপেন হৈ আহিব নতুবা আপোনালোকে হোমলৈ যাব হোমলৈ যোৱাৰ পিছত আপোনালোকক দেখুৱাই আছো তাত কি কৰিব ইয়াত দেখিবলৈ পাইছে ডাঙৰকৈ আছে ট্ৰেক এপ্লিকেশন ষ্টেটাস ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াত আপোনালোকে কি কৰিব আসাম সিলেক্ট কৰিব যদি হেতু আপোনালোকে আসামৰ পৰা কৈছে ষ্টেট আপোনালোকক খুদিছে আৰু ইয়াত ৰেফাৰেন্স আইডি যোনটো আপোনালোকৰ আছিলে মই আপোনালোকক কৈ আছো প্ৰিন্ট কৰি ৰাখিব বা আপোনালোকে স্ক্ৰিনশ্বট ল'ব বা আপোনালোকে ভালদৰে লিখি ৰাখিব হেতু আপোনালোকে ইয়াত দি পেলাই টেক ষ্টেটাসত যেতিয়া ক্লিক কৰিব আপোনালোকৰ এপ্লিকেশন সাবমিট হ'ল নে নাই ইয়াত আপোনালোকে দেখিবলৈ পাইছে সাবমিট হৈ গ'ল আৰু লাষ্টত আপোনালোকৰ ফৰ্ম ডিটেইলছখিনি থাকিব ফাৰ্ষ্ট নেম লাষ্ট নেম কাৰ নামত কৰিছিলে বা ষ্টেট ফৰ্ম টাইপ কি আছিলে এইখিনি গোটেইখিনি থাকিব আপোনালোকে চেক কৰি ল'ব পাৰিব ভিডিঅটো ইমান আছিলে যদি আপোনালোকে ভিডিঅটো চাই ভাল পালে তেন্তে ভিডিঅটো লাইক এটা কৰি ভিডিঅটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আসলতে যোনসকলে কৰিব পৰা নাই আপোনালোকে ভিডিঅটো শ্বেয়াৰ কৰি দিয়ক যাতে তেওঁলোকে কৰিব পাৰে আৰু যিসকল নতুন আহিছে তেওঁলোকে এনেকুৱা ধৰণৰ আপ টু ডেট ইনফৰমেশ্যনসমূহ পাই থাকিবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি যাব আপোনালোকক পুনৰ এটি নতুন ভিডিঅতে লগ পোৱাৰ আশাৰে জয় অসম